Welcome to beautiful channel Partha EduTube. As you might take a digger, a cobble lace, Gulagat engineering college or behoy, Duezer Torosonot, Gulagator, Bogorizing or Stapito, Gulagat engineering college, Honey Hall, Ohomor, Hatnasoy number, Government College. Potomomi cobble lace, the Gulagat engineering college, Lakenador Zavari, Gulag engineering college, Isabolo Hole, Potome, Amar famous Thai Dukona Susor. এখন দেরগাঁও এখন আছে গোলাঘাট এই দুখন ঠাইৰ পৰা যাব পাৰি প্ৰথম এই দুখন যিকোনো ঠাইৰ পৰা দেরগাঁও গোলাঘাট লৈ আহি তাৰ পৰা সহজে যাব পাৰি দেরগাঁৱৰ পৰা যদি গোলাঘাট কলেজ যাব খোজো তেন্তে গোলাঘাট দেরগাঁও সংযোগী পথটোৰে আহি কিনে পুলিবৰ নামৰ ঠাইডোখৰত ৰখিব লাগিব যিখিনি দূৰত্ব দেরগাঁৱৰ পৰা হল 20 কিলোমিটাৰ আৰু গোলাঘাটৰ পৰা মতামতে 8 কিলোমিটাৰ 9 কিলোমিটাৰ ঠিক আছে আকৌ পুলিবৰ যদি গোলাঘাটৰ পৰা আহিব লাগে ঠিক একে ধৰণে আমি গোলাঘাট দেরগাঁও সংযোগী পথটোৰে আহিব লাগিব অকে এতিয়া ক'ব লৈছোঁ পুলিবৰৰ পৰা কেনেদৰে যাব পাৰি পুলিবৰৰ পৰা অকণমান কমিউনিকেশ্যন মিটাৰটো অকণমান অসুবিধা এই 2 কিলোমিটাৰ ঠাই কেতিয়াবা খোজকাঢ়ি যাব লাগিব পাৰে বাচ্চা গাড়ীও পাই যাব পাৰে তো যদি যাব লাগে 2 কিলোমিটাৰ গোলাঘাটৰ পৰা যদি পুলিবৰ হৈ যায় পুলিবৰ চাৰিআলিৰ পৰা বাওঁফালে যাব লাগিব যদি গোলাঘাটৰ পৰা যোৱা যায় আকৌ যদি দেৰগাঁৱৰ পৰা পুলিবৰ আহি কলেজলৈকে যাব খোজে তেতিয়া ৰাইট ছাইডে যাব লাগিব অ'কে এতিয়া পুলিবৰৰ পৰা যাব লাগিব বগৰীজেংলৈকে বগৰীজেংৰ পৰা অকণমান লেফ্ট ছাইডে টাৰ্ণিং লৈ কলেজ পাই যাম ঠিক আছে এইবাৰ আমি ক'বলৈ ওলাইছোঁ যে কলেজখনৰ ভিতৰৰ কথা কলেজখনত তিনিটা ব্ৰাঞ্চ আছে চিভিল কেমিকেল মেকানিকেল অ'কে কলেজখনত 110 বিঘা মাটিৰে এনেই গোটেই কেম্পাছটো গঠিত হৈছে এইবাৰ ক'বলৈ ওলাইছোঁ বহুতৰে এটা ডাউট যে কলেজখন AICTE এপ্ৰুভ হয়নে নহয় এই গোলাঘাট ইঞ্জিনিয়াৰিং কলেজ টোটেলি AICTE এপ্ৰুভড হয় অ'কে ডাউট হ'লেৰে নোহোৱা হ'ল এতিয়া যদি আমাৰ সকলোৱে ক'ব খোজোঁ যে ট্ৰেইনেৰে আহিব পাৰি নে নোৱাৰি ট্ৰেইনেৰে পাৰি নামিব লাগিব গোলাঘাট ৰেলৱে ষ্টেচনত এতিয়া গোলাঘাট ৰেলৱে ষ্টেচনত যদি কথা ক'বলৈ যাওঁ বৰ্তমান ক'ভিডৰ পিছত বহুকেইটা ষ্টেচন বৰ্তমান অচল হৈ আছে ঠিক তেনেদৰে গোলাঘাট ৰেলৱে ষ্টেচনটো মই যোৱা 3 মাহ আগতে গম পাইছোঁ যে এইটো অচল হৈ উঠিছে গতিকে বৰ্তমান খুলিছে খোলা নাই সেই সন্দৰ্ভত মানে মই গম পোৱা নাই কি হৈছে এতিয়া ক'বলৈ ওলাইছোঁ যে যদি CEE ডকুমেণ্টছ ভেৰিফিকেশ্যন যে কৰিম বুলি কৈছে ইনষ্টিটিউটৰ দ্বাৰা সেইটো কাৰণে কি কি লাগিব যদি ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰে যেতিয়া মানে সেই কথাটো ডকুমেণ্টছ ভেৰিফিকেশ্যন যেতিয়া কৰিব তেতিয়া সেই কথাটো কলেজে জনাই দিব কেতিয়া কলেজত মানে সেই কলেজত ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰাব তাৰ বাবে ৰিকুৱাৰ্ড ডকুমেণ্টছখিনি হ'ল HSLCৰ মাৰ্কশ্বিট চাৰ্টিফিকেট আৰু যদি CBSEৰ যেতিয়া মাইগ্ৰেশ্যন চাৰ্টিফিকেটখন লাগিব আৰু PRC যদি গেপ চাৰ্টিফিকেট লাগে গেপ চাৰ্টিফিকেট লাগিব আৰু সেইখিনি আৰু এডমিটখনো লাগিব পাৰে চাব পাৰে মানে এছ প্ৰুফ এটা লাগে নহয় ঠিক আছে বা চাৰ্টিফিকেট দিব চলি যায় আৰু এটা বস্তু লাগিব পাৰ্ট এ আৰু আণ্ডাৰটেকিংখন মেবি লাগি যাব পাৰে কাৰণ যোনখিনি বস্তু মানে অনলাইন ছাবমিট কৰা যায় সেইখিনিও মানে খুজি দিব পাৰে গতিকে সেইখিনি লৈ আহিলে ডকুমেণ্ট ভেৰিফিকেশ্যন হৈ যাব ইমান টান কথা একো নাই হৈয়ে গ'ল এতিয়া মই ক'ব ওলাইছোঁ কলেজৰ ভিতৰ চোৱাৰ কথা কলেজৰ প্ৰিন্সিপাল হ'ল সত্যজিৎ পল তেখেত যথেষ্ট আমাৰ ৰেচপেক্টেড ছাৰ হয় তেখেতৰ তত্বাৱধানতে যিখিনি ছাৰ আছে সেইখিনিও আমাৰ যথেষ্ট ৰেচপেক্টেড ছাৰ হয় আৰু কলেজখনত এটা কথা মই ক'বলৈ লৈছোঁ যে কলেজখনত সকলোৱে সকলোকে চিনি পায় মানে ষ্টুডেণ্টখিনিও মানে যিখিনি আছে গোটেইখিনি টিচাৰে কেয়াৰ লয় এতিয়া বহুতে সোধে যে কলেজখনত টিচাৰ নতুন কলেজখনত অলপমান টিচাৰৰ ফেকাল্টিৰ অভাৱ হ'ব নেকি নাই মই যি এবছৰ ধৰি পঢ়িছোঁ কোনো অভাৱ পোৱা নাই ফেকাল্টিৰ যিখিনি আছে টিচাৰ সেইখিনিয়ে মানে যেনেকৈ হওক মেনেজ কৰি দিছে ধুনীয়াকৈ কোনো আমি অভাৱ পোৱা নাই ফেকাল্টিৰ কলেজত সোধে কয় যে নতুন কলেজ লেব আছে নে নাই কলেজত লেব ট'টেলি ধুনীয়াকৈ আছে চিভিল মেকানিকেল কেমিকেল এই তিনিটা ব্ৰাঞ্চ যিহেতু আছে সেই তিনিটা ব্ৰাঞ্চৰে প্ৰত্যেকটো ব্ৰাঞ্চৰ 7টাকৈ লেব আছে অ'কে তাৰোপৰি ফাৰ্ষ্ট ছেমত আমি পঢ়িবলগা কমিউনিকেশ্যন ছাবজেক্টখন পঢ়িম আমি পঢ়িম কেমেষ্ট্ৰি আৰু ফাৰ্ষ্ট ছেমত আমি পঢ়িম এটা BEE বুলি মানে বেচিক ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং আৰু পঢ়িম PSPC প্ৰগ্ৰেম চলভিং থ্ৰু কম্পিউটাৰ এনেকুৱা আছিলে এটা কুৱেশ্যন মানে মোৰ কম্পিউটাৰৰ চি প্ৰগ্ৰেমিংটো আছিল অ'কে মানে প্ৰত্যেকটো ছাবজেক্টৰ এটা এটাকৈ লেব আছে তদুপৰি লাইব্ৰেৰী আছে
seminar hall আছে drawing hall আছে ওকে আৰু তেয়া কথা হেল কলেজখনত ওচৰে পাজৰে পিজি হোষ্টেল কেনেকুৱা খবৰ হেতু কবলৈ লৈছো এতিয়া কলেজখনৰ হোষ্টেল আছে এটা লৰাৰ আৰু এটা আছে ছোৱালীৰ হোষ্টেল ওকে লৰাৰ হোষ্টেল বুলি কবলৈ গলে লৰাৰ হোষ্টেলখিনি গোটেই ফিল আপ হৈছে গতিকে আমাৰ বেষ্টটোৱে হোষ্টেলৰ কাৰণে এপ্লাই কৰিব পৰা নাই ছোৱালীখিনিয়ে হোষ্টেল পাই গৈছিলে বাট এইবাৰ ছোৱালী আৰু ল'ৰা দুয়োটাৰ অলপ কিছু প্ৰব্লেম হ'ব তাৰ বাবে সিহঁতে পি জিৰ ব্যৱস্থা কৰিব পাৰে যোৱা বছৰলৈকে পি জিৰ সংখ্যা আছিল তিনিটা শুনামতে এইবাৰ পি জি এটা বঢ়াইছে ওচৰতে তো পি জিৰ ক্ষেত্ৰত বৰ্তমান যিখিনি পি জি আছে সেইখিনিও তিনিটা মানে টোটেলি নহ'লে ক'ৰবাত এটা দুটা ছিট আছে গতিকে আমাৰ কলেজখনৰ বিৰাট প্ৰব্লেম মানে এইটোৱে কথা মই সকলো আঙুলিয়াই দিওঁ যে কলেজখনত ওচৰে পাজৰে আমাৰ পি জিৰ প্ৰব্লেম পোৱা যাব যিহেতু নতুন কলেজ হয় হোষ্টেলটো এটা বনাই থকা বুলি মানে কলেজলৈকে চেঞ্চন আহিছে বুলি শুনিছোঁ যদিও এবছৰে হ'ল ষ্টুডেণ্টখিনি ভৰ্তি হৈ আছে ছিনিয়ৰ এইবাৰৰ ষ্টুডেণ্টখিনি যোনে থাৰ্ড চেম পালে চ' সকলোৱে এইবাৰ মানে যাই প্ৰথম মানে এই প্ৰব্লেমটোৰ মানে অলপ ফেচ কৰিব পাৰে যে কি কৰিব তো তাৰ কাৰণে মই এটা কৈ দিওঁ কথা যে গোলাঘাটৰ টেনপুৰ নামৰে এখন ঠাই আছে তো সেই ঠাইখনত বহুখিনি ভাড়া ঘৰ পোৱা যায় তাৰোপৰি ভাড়া ঘৰ বুলি ক'লে ওচৰে পাজৰে বহুখিনি ভাড়া ঘৰ পোৱা যায় তো সেই ভাড়া ঘৰৰ ব্যৱস্থা কৰিব পাৰে ষ্টুডেণ্টখিনিয়ে আইডাৰ পিজিৰ ব্যৱস্থা কৰিব পাৰে এনেকুৱা আৰু কোনো বেলেগ আৰু ইমান আৰু বেলেগ প্ৰব্লেম বাকী কলেজৰ ভিতৰ চোৱাটো বহুত ধুনীয়াই আৰু মই এটা বস্তু ফিল কৰিছোঁ কলেজৰ ভিতৰত যে যায় গোটেইখিনি ষ্টুডেণ্টে গোটেইখিনিক মানে ভালদৰে চিনি পায় চ' মানে স্কুল সদৃশ এটা পৰিৱেশ এটা সৃষ্টি হৈ থাকে এতিয়া কলেজখন ক'ব পাৰি যে ক্লাব আছেনে নাই কলেজখনত কিছু ক্লাব আছে নথকা নহয় কিন্তু নতুন কলেজ যিহেতু ইয়াৰ এটা সকলো ষ্টুডেণ্টৰ এটা অপৰচুনিটি থাকিব যে সকলোৱে নিজাকৈ ক্লাব এটা বনাব পাৰিব যদি কোনোবাই কিবা ধৰা হ'ল স্কিডত পাৰ্কত দেখি আমাৰ সকলোৰে সৈতে কলেজৰ মানে ইউনিয়নৰ সৈতে আলোচনা কৰি নিজেও কোনো ক্লাব সৃষ্টি কৰিব পাৰে যিহেতু কলেজ এইটো এটা অপৰচুনিটি কলেজত নতুন গৈ আছে এতিয়া এইবাৰ ক'ব খুজিছোঁ যে প্লেচমেণ্ট কেনেকুৱা কলেজখনৰ প্লেচমেণ্ট বুলি ক'লে আমি বৰ্তমান ক'ব পৰা নাই কাৰণ মই কৈ দিছোঁ যে প্লেচমেণ্ট হ'ব লাগিলে এটা বেচ ওলাব লাগিব আমাৰ কলেজৰ পৰা এই অহা নেক্সট বাৰহে আমাৰ ওলাব নতুন ষ্টুডেণ্ট তেতিয়াহে আমি গম পাব পাৰিম প্লেচ কেনেকুৱা কিন্তু এটা কথা মই জনাই থৈ দিওঁ যে কলেজখনত প্লেচমেণ্ট হোৱাৰ বাবে যোনটো ট্ৰেইনিং এণ্ড প্লেচমেণ্ট চেল আছে সেইটো আমাৰ কলেজত আছে অ'কে এতিয়া কলেজখনৰ বিষয়ে যদি কোনোবাই চাব খোজে তাৰ বাবে এটা আমাৰ ছিনিয়ৰৰে যিজন দাদা অতুল পেগু সেই চেনেলজনৰ এজন এটা চেনেল আছে মেডিচন ডায়েৰী বুলি সেই চেনেলটোত ধুনীয়াকৈ কলেজখন ইফালৰ পৰা সিফাল দেখাইছে আৰু কলেজখন ইমানেই ডাঙৰ এটা এডমিনিষ্ট্ৰেটিভ বিল্ডিং আছে আৰু এটা আছে এডমিনিষ্ট্ৰেটিভ বিল্ডিং আৰু এটা আছে এডমিনিষ্ট্ৰেটিভ বিল্ডিং আৰু এটা আছে এই একাডেমিক বিল্ডিং আৰু দুটাকে ৱৰ্কশ্বপ আছে ঠিক আছে আৰু কলেজখন মানে আধাভাগ কলেজ আমাৰ মানে ইউজে হোৱা নাই ইমান মানে ডাঙৰ কলেজখন আমাৰ যিখিনি ক্লাছ থাকে সেইখিনি আমাৰ যিখিনি মানে আমাৰ কলেজখন ডাঙৰ তাৰে কেইটামান ক্লাছ আমাৰ ইউজ আছে বাকীখিনি কলেজ আমিয়ে দেখা নাই আৰু লাইব্ৰেৰী কিতাপখিনি আমি ক'ৰ পৰা পাম কেনেদৰে পাম সেইখিনি কথা যদি আমি ক'বলৈ যাওঁ আমি কথাটো হ'ল লাইব্ৰেৰী যিখিনি আছে কিতাপ সেইখিনি লাইব্ৰেৰীৰ পৰা গোটেইখিনি ব'ব পৰা নাযাব যিহেতু লাইব্ৰেৰী নতুন হয় গতিকে কিছুমান মানে প্ৰথম প্ৰথম যিখিনি ল'লে ল'ল আৰু বাকী কিছুমান মানে নিজেও যোগাৰ কৰিব লাগিব পাৰে অ'কে আই থিংক কলেজৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ফেকাল্টি কলেজৰ সম্পৰ্কীয় ভিতৰ চোৱা সকলো কথা সকলোৰে ক্লিয়াৰ হ'ল তাৰোপৰি আৰু এটা কথা জনাওঁ যে কলেজৰ যদি কোনোবাৰ কিবা ডাউট থাকে নুবুজা থাকে সেইখিনি যায় ইজিলি ছাৰসকলত ইণ্টাৰেক্ট কৰিব পাৰে আনকি আৰু এটা আমি কওঁ যে কোনোবা ষ্টুডেণ্ট অসমীয়া মিডিয়ামত থাকিব পাৰে এইচ এছ অসমীয়া মিডিয়ামত পঢ়াব পাৰে তো সেয়াৰ কাৰণেও ছাৰসকলে আমাৰ ব্যৱস্থা কৰি দিয়ে বোলে এইটো বাক্য বুজি পোৱা নাই তুমি এইটো বাক্য বুজি পোৱা নাই আনকি সেইখিনি সুবিধা আছে তো ইয়াতকৈ ধুনীয়া সুবিধা আৰু কি ক'ম আৰু মোৰ মতেতো বেষ্ট আৰু মই ফাৰ্ষ্ট অপশ্যনতে মই দিছিলোঁ গোলাঘাট ইঞ্জিনিয়াৰিং কলেজ তো পঢ়ি আছোঁ ভালেই লাগিছে তো আপোনালোক সকলোকে কংগ্ৰেচুলেশ্যন জনালোঁ কলেজৰ বিষয়ে বাট এটা প্ৰব্লেম মই জনাই থ'লোঁ যে থকা খোৱা থকাৰ কথাটো তো যিমান পাৰে জলদি কৰিলে মানে সকলোৰে ভাল হ'ব এইটো কথাই ক'লোঁ প্ৰব্লেম বাকী কোনো প্ৰব্লেম পোৱা নাই অতি মানে কম ৰেংকৰ ভিতৰতে কলেজখন পাই যাব পাৰিম বহুখিনি কম ৰেংক যিহেতু নিউ কলেজ বুলি ভাবে সকলোৱে তো আজিৰ কাৰণে বাই বাই কিবা যদি থাকে কাৰোবাৰ কিবা কনফিউজন
তলত কমেন্টত কৰি জনালে হ'ল। বাই বাই।